জীৱনত মন খুলি হাঁহিবলৈ শিকক, কিয়নো কান্দিবলৈ যে বহুতেই শিকাই দিব। এদিন ডাঙৰ হোৱাৰ সপোন দেখি দিনবোৰ পাৰ হৈছিল, এতিয়া এটাই দুখ, শৈশৱক কিয়নো হেৰুৱালো। সকলো দুখ যদি পাহৰি যাবলৈ হয় তেন্তে স্মৃতি হিচাপেনো থাকিব কি। মোৰ হাঁহিটো দেখি ভাবি নল'ব যে মই সুখী বুলি, কাৰণ হাঁহিলে আপুনি দাঁতকেইটাহে দেখা পায়, অন্তৰখন নহয়। দেহৰ কেঁচা আঘাৰ নিজেই যতন ল'ব, দুনিয়াক দেখুৱাই লাভ নাই, এইখন নিমখৰ পৃথিৱী। বেলেগক দিয়া কষ্টবোৰ এদিন যেতিয়া নিজে অনুভৱ কৰিবা তেতিয়া বুজিবা কিমান বিৰক্তকৰ হ'ব পাৰে সময়বোৰ। মানুহ সদায় পানীৰ দৰে হৈ নিজৰ ৰাস্তা নিজেই বনাব লাগে, শিলৰ দৰে হ'লে আনৰ অসুবিধা সৃষ্টি হয়। সেই পুৰণি মইজনক আজিৰ মইজনে বহুত মিছ কৰোঁ। জীৱনত এনেকুৱা এজন মানুহ থকাটো খুবেই প্ৰয়োজন, যাক হৃদয়ৰ কথাবোৰ ক'বলৈ শব্দৰ প্ৰয়োজন নহয়। বুজাবলৈ বহুত আহিব, কিন্তু বুজিবলৈহে কোনো নাহে, সেয়ে সদায় হাঁহি থাকক। কাৰোবাক ভাল পোৱা দিলে সীমাহীনভাৱে দিয়ক, কাৰণ সীমা পৰিধিৰ মাটি থাকে, হৃদয়ৰ নহয়। নিজকে কেতিয়াও ভেলুলেছ বুলি নাভাবিব, হ'ব পাৰে সূৰ্যৰ ওচৰত চাকিৰ নগণ্য, কিন্তু অন্ধকাৰত সেই পোহৰেই বহুত। যদি কোনোবাই আগবাঢ়ি যাওঁতে সাহস নিদিয়ে বা কোনো সং নিদিয়ে, তথাপিও তুমি নিৰাশ নহ'বা, কিয়নো তোমাৰ আত্মবিশ্বাসতকৈ ডাঙৰ সং কোনেও হ'ব নোৱাৰে।